ৰাসায়নিক সাৰে মানৱ জীৱনলৈ ভাবুকি কঢ়িয়াই অনাৰ সময়তে নিজৰ লাভালাভৰ কথা চিন্তা নকৰি জৈৱিক পদ্ধতিৰে চাহ খেতিত আত্মনিয়োগ কৰিছে জামুগুৰিহাটৰ ডিপলুঙা বালিজান গাঁৱৰ শিক্ষিত এজন যুৱকে। এইগৰাকী জামুগুৰিহাটৰ ডিপলুঙা বালিজান গাঁৱৰ শিক্ষিত যুৱক লোচন বৰা। জৈৱিক পদ্ধতিৰে চাহ খেতি কৰি মানৱ জীৱনক বিভিন্ন ৰোগৰ পৰা কিছু হ'লেও সকাহ দিয়াৰ চিন্তা কৰিয়েই যুৱকজনে ছবছৰ পূৰ্বেই 23 বিঘা মাটিত আৰম্ভ কৰিছিল চাহ খেতি। ৰাসায়নিক সাৰ প্ৰয়োগ কৰি তৈয়াৰ হোৱা চাহৰ পাৰ্শ্বক্ৰিয়াৰ কথা উপলব্ধি কৰিয়েই বহু কষ্টেৰে নিজ ঘৰতে এই ক্ষুদ্ৰ উদ্যোগ স্থাপন কৰি এইগৰাকী যুৱকে ক্ৰমান্বয়ে জৈৱিক কৃষি পদ্ধতিৰে উৎপাদিত চাহপাতৰ পৰা হাতেৰে সজোৱা আৰু হাতেৰে বন্ধোৱা লেখীয়াকৈ জাৰনীতি নামেৰে জৈৱিক চাহ প্ৰস্তুত কৰিবলৈ আৰম্ভ কৰিলে, যাৰ জৰিয়তে বৰ্তমান প্ৰায় 38 গৰাকী যুৱক যুৱতীক সংস্থাপন দিবলৈও সক্ষম হৈছে এইগৰাকী শিক্ষিত যুৱকে। চাহ খেতি মই 3 হেক্টৰ অৰ্থাৎ 22.5 বিঘামান খেতি আৰম্ভ কৰি আছোঁ বৰ্তমান। বাকী যিখিনি মোৰ চাহ খেতি আছে যোৱা বছৰৰ পৰা অৰ্গেনিক কলে কনভাৰ্টেশ্যনৰ কাম মই আৰম্ভ কৰিছোঁ। বাগানত বা মই জৈৱিক হেৰি খেতি কৰিবৰ কাৰণে যিখিনি সাৰৰ প্ৰয়োজন হয় সেইখিনি মই ভাৰ্মি কম্পোজ বা বেক্টেৰিয়েল কম্পোজ হিচাপে তৈয়াৰ কৰি বাগানত স্প্ৰে কৰোঁ বা ছটিয়াওঁ। আৰু যিখিনি ইয়াত পেষ্ট কণ্ট্ৰলৰ কাৰণে সেইখিনি মই নিজে তৈয়াৰ কৰা ঔষধেই ব্যৱহাৰ কৰোঁ। মই আৰম্ভত কিছু হতাশজনক পাইছিলোঁ, কিন্তু যোৱা বছৰৰ পৰা মই খেতিটো কৰি কিছু আশাৰ ৰেঙনি দেখিছোঁ। ১৯৯৮ চনৰ পৰাই প্ৰথম মাত্ৰ 1.5 বিঘা মাটিত চাহ খেতি আৰম্ভ কৰা কৃষকগৰাকীয়ে গুৱাহাটীত অনুষ্ঠিত নৰ্থ ইষ্ট এক্সপ'ত বিগত 3 বছৰ যোগদান কৰি জৈৱিক চাহ প্ৰদৰ্শন কৰাৰ লগতে 2017 বৰ্ষত নিজে তৈয়াৰ কৰা জৈৱিক চাহৰ গুণাগুণৰ ওপৰত পৰীক্ষাৰ অন্তত 3য় স্থান দখল কৰিবলৈ সক্ষম হৈছিল। News desk report, live from Gujarat.